Hello everyone. Good morning and welcome back to my YouTube channel. Rifles are our copper pool. অকল এআই নহয় কিন্তু দি আৰু বহুত আছে কাৰণ বহাক আহিলে যেতিয়া ফুলটো ফুলিবই আৰু এফালে যে সি ডাঙৰকে ফুলিছে তামাম ফুলিছে এখিনি মানে আমাৰ পাপাই কৰ পৰা আনা গম পাই দি খদিয়াৰ পৰা মালে গিফট জনা কপ ফুল বাকী কপ ফুলটো দেখিলে কিন্তু কপ ফুল মাৰিবলে নাচনি এটা আমাৰ ঘৰত অভাব হৈ আছে কাৰণ আমাৰ ঘৰত দুজনীকে নাচনি নহয় দুটাকে এটা বিহুৱা হৈ গল কাৰণ গম পাই আমার টিমটোৰ কথা তো আজি মানে এতিয়া একদম গাপা ধুই খাই বই একেবারে ফ্রেশ ট্রেশ হৈ মেলি পেলাই ওলাইছো এফালে এখন স্কুটি মুখনটো বেয়া এখন বৰ্তাখন লৈছো এফালে এবলা কিবি বস্তু আছে আৰু বাকী বস্তু মই ভন্টিৰ হাতত আগতেকে লৈ মানে দি পঠালো আৰু আজি হৈছে আমাৰ দলটোৰ হেখৰটো আখৰা আৰু পৰহিলে পৰা মানে 14 এপ্ৰিলৰ পৰা আমাৰ প্ৰগ্ৰেম ষ্টাৰ্ট তো ভাবিলো আজি আখৰাৰ অকমান কিবা কিবি আপোনাক দেখুৱাম কিমান কি পাৰো নাজানো তো বলক একদম তালৈকে যাওঁ বহুত দেৰি হৈছে মই মানে সবতকৈ বেছি মই লেট হৈ গৈছোঁ এতিয়া তো বলক তো যাবতো লাগিব ৰোডটো ইমান বেছি দিছে আজি আৰু বোলে চাওক না স্কুটিটো তেল নাই তেল ভৰাব লাগিব এতিয়া চোৱা কৈ বোলে চাই দিয়া ইসলাম ইমান লাজ বাকী ওপৰত আমাৰ হৰা দিয়া কাৰ্যসূচী চলি আছে প্ৰসাদ ভাগ কৰা নাই ভাগ কৰিব আৰু এইফালে ভিতৰত আমাৰ ৰান্ধনীশালত এইফালে লাখিবা মেকআপ আৰ্টিষ্টে পুৰা মেকআপ মাৰি আছে সেই চাহত এইফালে আমাৰ বৈশালী এইফালে আজি আমাৰ বুনিয়া ভুজিয়া বুনিয়া ভুজিয়া আৰু পতঞ্জলী পতঞ্জলী বুনিয়া ভুজিয়া এইকেইটাই ওলালে নি অঁ আৰু এইখিনি আছে সৰগান চুচক এয়া সৰগান চুয়া দুটা পেকেট সোমাই আছে এইফালে আমাৰ এতিয়া পায়স বিতৰণ এইফালে চাহ বিতৰণ চব মানে নিজৰ নিজৰ কামত পুৰা বিজি এইফালে আমাৰ এতিয়া আহি গ'ল চামুচ বিতৰণ এতিয়া এতিয়া আমাৰ পাত পেলো মানুহ কোৱা মই নাই পঢ়া এইখন এখন প্লেট এইখন এখন প্লেট দেখাত লাগে তোমাক দেখাত লাগে Thank you.
ইফালে আমার আহি গেল ডিওয়া 365 ইয়াত হব এটা আমার কি হব শো হব লাইভ শো লাইভ টেলিক্রস দেখাব ফিয়া বেবি তোমার অনুভব কোয়া না কাউ ফুটাই দি কোয়া বহুত ধুনিয়া ধুনিয়া শিখা তোমার অনুভব নাকে দি প্রকাশ করা করা বেবিয়ে করিলে নাকেরে প্রকাশ তুমি কই দিয়া মল তুমি নাকে দি প্রকাশ কই দিয়া চুয়া মজ্জর কথা আছে কি নাকে দি প্রকাশ কই তোমার অনুভব অনুভব ইমান রোদ ভাস্করদা পজিশন চাই আছে মল গৈছে পজিশন দেখাবলে এয়া এইফালে পাত তো ইয়াও পালি ভাস্করদা Hi.